আমি দেখুৱাই আছো বিশেষ দৃশ্যটি দিল্লীস্থিত সৰ্বানন্দ সুন্দৰৰ বাসগৃহত এইদৰে গৈ উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কাইলৈ শপত গ্ৰহণ অনুষ্ঠান তাৰ পূৰ্বে দুয়োগৰাকী মিলিত হৈছে বিশেষ আলোচনাত দিল্লীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰিও তৰংগ গগৈ দেখিবলৈ পোৱা গৈছে বিধায়ক তৰংগ গগৈ ৰামেশ্বৰ তেলী উপস্থিত আছে সৰ্বানন্দ সুন্দৰৰ দিল্লীস্থিত বাসগৃহত আৰু দুয়োগৰাকী অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সুন্দৰাল কাইলৈৰ যে শপত গ্ৰহণ অনুষ্ঠান তাৰ পূৰ্বে এক বিশেষ আলোচনাত মিলিত হৈছে আমি দেখুৱাইছো বিশেষ দৃশ্যটি দিল্লীস্থিত সৰ্বানন্দ সুন্দৰৰ বাসগৃহত গৈ আজি উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কাইলৈৰ শপত গ্ৰহণ অনুষ্ঠানৰ পূৰ্বে সৰ্বানন্দ সুন্দৰৰ সৈতে বিশেষ বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।